ফ্ৰেণ্ডছ আমি এতিয়া টেণ্টৰ ভিতৰত হেল্ল' গাইজ, ৱেলকাম বেক টু দ্য মাই চেনেল প্ৰশান্ত ট্ৰেভেল এণ্ড ফুড। কি খবৰ আপোনালোকৰ? ভালে চাগে আৰু নতুন বছৰৰ শুভেচ্ছা থাকিল সকলোকে। তো আজি নতুন ভিডিঅ' এটালৈ আহিছোঁ। আজি মানে কেম্পিং কৰিম নিজৰ ঘৰতে, মানে ছাতৰ, মানে ছাতৰ ওপৰতে কৰিম আৰু, ৱাইফ মই আৰু বনোৱা মেলা ইয়াতে কৰিম। আজি টেণ্টৰ ভিতৰতে থাকিম। তো ভিডিঅ'টো চাই থাকক আৰু টেণ্ট চেণ্ট ৰেডি কৰি আনিছোঁ মই। এইটো টেণ্ট আছে, তো টেণ্টটো পিচিং কৰিম। পিচিং কৰি আপোনালোকক দেখাই আছোঁ। ইফালে বনফায়াৰ কৰি লৈছোঁ, জুই লগাই লৈছোঁ, আৰু ইফালে হ'ল আমাৰ পুৰা ঘৰৰ পৰা নাজাৰা গুৱাহাটীৰ। তে চাই থাকক ভিডিঅ'টো। তে কেনে আজি টেণ্টত? এক্সাইটেড ফিলিং। অঁ, মই তেওঁক কৈছিলোঁ বাহিৰত লৈ যাবা, তেওঁতো কেম্পেইনিং কৰিছিল। তেওঁক আৰু কি নিব নোৱাৰে, মোক ঘৰতে ছাতৰ ওপৰত কেম্পেইনিং কৰাব, তাকো মই বনাম, তেওঁ খাব আৰামত। এই কিস্মত কিছিকো নামিলে, এই কিস্মত কি হ'ব গাইজ, কমপ্লেইন মানে নুগুচে আৰু কোনোফালেদি। তো আমি সব যোগাৰ টোগাৰ কৰি আনিছোঁ এটা, তো টেণ্টটো ইয়াতে পিচিং কৰিম। তো মই দেখাই আছোঁ কেনেকৈ পিচিং কৰে টেণ্টটো। বেকগ্ৰাউণ্ড চেকগ্ৰাউণ্ডৰ এইবিলাক সব ইগনোৰ কৰিব। চ' ছাতৰ নিজৰ ঘৰটো তো কি বেমেজালি হৈ আছে আৰু অলপ, চাই থাকিব ভিডিঅ'টো। ওলাই নেকি ভিতৰত? এ মজা মাই দিলো আৰু, বনোৱা আহে তুমি, মই আজি ফুল অলপ। তো গাইজ, এইটোৰ পিচিং কৰিছোঁ আৰু ওপৰত ৰেইন কভাৰটো লগাব আছে, ৰেইন কভাৰটো লগাই দিম, নহ'লে ৰাতি আৰু ঠাণ্ডা লাগিব পাৰে। আৰু মানে ৰাতি ইফালৰ পৰা পূৰা ট্ৰান্সপেৰেণ্ট হয়তো অলপ লাইট চাইট জ্বলালে দেখা পাব, চ' ৰেইন কভাৰটো ওপৰত লগাই ল'ম। তো ৰেইন কভাৰটো লগাই লওঁ, তুমি আৰু সোমাইয়ে দিলা। There's so many things that I keep in my mind, like a furnace. There's a reason why I wanna find the emotions I feel back inside your body. আমাৰ টেণ্ট পিচিং হৈ গ'ল আৰু কম্বল চম্বল আনিবলৈ আছে, আনিম আৰু। তো ভিতৰত দেখাই আছোঁ আৰু ৱাইফে দেখাই গৈছে, পূৰা চিকেন বনাই আছে। আজি ৰুটি আৰু চিকেন হ'ব। এইয়া আমাৰ ভিতৰ। চ' লাইটিং অলপ কম ভিতৰত, এইটো সৰু টেণ্ট লাইটৰে লগাই থৈছোঁ। তো আজি আমি ইয়াতে কটাম টেণ্টৰ ভিতৰত আমি দুটাই। তো তাইও কুজোৰ কৰি আছিলে যে কেম্পিং লৈ, ক'ত এতিয়া কেম্পিং লৈ যাম, যে ইয়াতে ঘৰতে বহাই দিলোঁ টেণ্ট পিচিং কৰি। তো তাই চিকেন বনাই আছে। তো কি বেয়া, একোতো নাই ন, ঘৰতে কৰিছোঁ, টেনশ্যনো নাই একো। তো ভিডিঅ'টো চাই থাকিব আপোনালোকে। তো চিকেন অলপ পুৰিছোঁ ইয়াতে। আমাৰ চিকেন হৈ গ'ল মজাকৈ গৰম গৰম। এইফালে ৱাইফে ৰুটি বনাই আছে, তো আজি ৰুটি মাংসই হ'ব।
can it to Hubisha? We have Prabhu now. Garam garam. I want honey up on top of you. Massage, salia. Chicken pura. Phale hoi gol. Chicken, roti. Roti dia. Tamam jeste. Edin ne kalo le. Me khon lamu ki bati nai ni bati chicken do ya. Over here, I feel. For a plate, it's not bad. Wow, sorry. Yeah, guys, I love me. You don't know that you will go. Thunder is a good food. Mother, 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 So friends, mami tia tentor bhitor tia to tia khubol isu te tia khuro te rakisu tia lage rati pa dekham baro view tu amar upor pa kenu ga dekha pai so pak tu andhar pura andhar hoye ase to tia la rakisu to video tu sai thakibo good morning friends My wife to yes, I love to walk. My love Nazar, the guys, my love Rati Rati Bar. Rati Bar Nazara, my building over, Rati. So guys, as you like this video, to say can you like, share, or subscribe. Bye bye, Zoya Ayahom.